অসমত 20 মাৰ্চৰ পৰা 23 মাৰ্চলৈ হ'ব ধুমুহাৰ লগতে ধাৰাসাৰ বৰষুণ। বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননী। অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যৰ কিছু কিছু ঠাইত আগন্তুক 20 মাৰ্চৰ পৰা 23 মাৰ্চলৈ ধুমুহাৰ লগতে ধাৰাসাৰ বৰষুণৰ আগজাননী বৰচাৰস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰ। ৰাজ্যৰ কেতবোৰ ঠাইত ধাৰাসাৰ বৰষুণ হোৱাৰ যথেষ্ট সম্ভাৱনা আছে, যদিও কিছু ঠাইত হ'ব বিজুলী ঢেৰেকনিৰ লগতে প্ৰবল বৃষ্টিপাত। বৰচাৰস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ মতে কাইলৈ ধুমুহাৰ পৰিমাণ কিছু ঠাইত হ্ৰাস পাব, যদিও পশ্চিম অসম আৰু উত্তৰ অসমত কিছু ঠাইত 30-40 গতিবেগত ধুমুহা অহাৰ আশংকা আছে। জনসাধাৰণক সতৰ্কতা অৱলম্বন কৰিবলৈ আহ্বান বৰচাৰস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰ। অসমত 20 মাৰ্চৰ পৰা 23 মাৰ্চলৈ হ'ব ধুমুহাৰ লগতে ধাৰাসাৰ বৰষুণ। এই আগজাননী দিছে বতৰ বিজ্ঞান কেন্দ্ৰই। অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যৰ কিছু কিছু ঠাইত আগন্তুক 20-23 মাৰ্চলৈ ধুমুহাৰ লগতে ধাৰাসাৰ বৰষুণৰ আগজাননী দিছে বৰচাৰস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই। বৰচাৰস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ মতে কাইলৈ ধুমুহাৰ পৰিমাণ কিছু ঠাইত হ্ৰাস পাব, যদিও পশ্চিম অসম আৰু উত্তৰ অসমত কিছু ঠাইত 30-40 গতিবেগত ধুমুহা অহাৰ আশংকা কৰা হৈছে। ৰাজ্যৰ কেতবোৰ ঠাইত ধাৰাসাৰ বৰষুণ হোৱাৰ যথেষ্ট সম্ভাৱনা আছে, যদিও কিছু ঠাইত হ'ব বিজুলী ঢেৰেকনিৰ লগতে প্ৰবল বৃষ্টিপাত। জনসাধাৰণক সতৰ্কতা অৱলম্বন কৰিবলৈ আহ্বান জনাইছে বৰচাৰস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই।